হাই ফ্রেন্ডস, অসমৰ শিল্পী সমাজলৈ আহিছে পুনৰ এটা দুখবৰ। আকৌ অসুস্থ হৈছে অসমৰ জনপ্ৰিয় অভিনেতাজন। সেয়েহে সকলোৱে অভিনেতাজন সুস্থ হোৱাৰ বাবে প্ৰাৰ্থনা জনাইছে। হয় বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা নিপন গোস্বামী পুনৰ অসুস্থ হৈ পৰিছে। জানিব পৰা মতে তেওঁ হঠাতে হৃদৰোগত আক্ৰান্ত হৈছে আৰু সেইবাবে এতিয়া তেওঁ নেমকেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈ আছে। তেওঁৰ জীয়ৰীয়ে তেওঁৰ অসুস্থৰ বিষয়ে কিনো ক'লে তাৰে চমু ভিডিঅ' এটা চাওঁ। আজি দুটামান বজাত দেউতাক এডমিট কৰিলোঁ। দেউতাৰ মানে অকণমান লাংজৰ ইনফেকশ্যন হৈছে, সেইকাৰণে কাহি আছে আৰু হেৰিটো যে আমি অক্সিমিটাৰটো দি পেলাই চাওঁতে অকণমান নৰ্মেলতকৈ এনেই 98-99 থাকিলে ঠিকে বুলি কওঁ, 92-93 হৈছিলে অক্সিজেনটো। ত' লগে লগে যিহেতু বয়সটোৰ কাৰণে আমি ৰিস্ক নলয় ইমিডিয়েট আমি হেৰি এডমিট কৰি দিলোঁ। আজি ICU-ত ৰাখিছে কাৰণ আজি জাষ্ট আনিছেহে, আৰু লগতে যিহেতু অকণমান বয়সটোৰ বাবে অকণমান ডায়েবেটিছ হেৰি এনেকুৱা ধৰণৰ কিছুমান ইছ্যুজ আছে, সেইকাৰণে আজিৰ কাৰণে ICU-ত ৰাখিছে। ভালকৈ চাব, টেষ্টখিনি কৰাইছে। চ' হোপফুলি কালি মানে চাগে কেবিনত ৰুমত চাগে শ্বিফ্ট কৰিব। ডক্টৰছবোৰে এতিয়ালৈকে মানে প্ৰপাৰ লাইন অফ ট্ৰিটমেণ্টটো কালিহে গম পাম যে কি কৰিব। বন্ধুসকল, কেইদিনমান আগৰ পৰাই নিপন গোস্বামী লাহে লাহে অসুস্থ হৈ পৰিছিল আৰু এতিয়া স্বাস্থ্যৰ অৱনতি ঘটাৰ বাবে নেমকেয়াৰ হস্পিটেলৰ ICU-ত ভৰ্তি কৰা হৈছে। সকলোৱে যাতে প্ৰাৰ্থনা কৰে নিপন গোস্বামী অতি সোনকালে সুস্থ হৈ উঠে যেন। গতিকে ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিল যদি প্লিজ ভিডিঅ'টোত লাইক এটা কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।